What? Apni sabole arambho korise live hour moi kripanchal rasmonkhe khehotia aru guruttopurno eta khobore muhurtot janabole loisu byaktigoto khondor bidyaloyoloi uchcho nyayaloye nirdekhona jari korise doridro shikkhartir babe 25% ahon songrokkhonor tekhete nirdekh dise uchcho nyayaloye byaktigoto khondor bidyaloyot ain ahon songrokkhonor nirdekh dia hoise shikkha bibhagok byabostha grohonor nirdekh dise uchcho nyayaloye 2023 borkhor porai karjokori koribo lagibo ei nirdekhona 15 marchor bitorot ei khondorbot prokash koribo lagibo biggapon Rajahua Swartho Jorito Abetanor Bhittit Ei Nirdekhona Diya Hoise Akoi Bar Janabole Chesta Korisu Guruttopurno Ek Siddhanto Grohon Koribor Babe Itimodhye Nyayaloye Nirdekhona Jari Korise Byaktigoto Khondor Bidyaloyoloi Uchcho Nyayaloye Ei Nirdekhona Jari Korise Teoloke Koise Je Doridro Jokol Shikkharthi 25% Teolokor Babe Ahon Apnaloke Songrokkhon Koribo Lagibo Aru Byaktigoto Khondor Bidyaloyot Ei Ahon Songrokkhonor Gadha Nirdekh Diya Hoise শিক্ষা বিভাগক ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে বিভাগটোৱে ইতিমধ্যে বিষয়টোক লৈ ব্যৱস্থা গ্ৰহণৰ বাবে তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে তেওঁলোকে পৰৱৰ্তী সময়ত বিভাগটোৱে ইয়াক লৈ নিৰ্দেশনা জাৰি কৰিব 2023 বৰ্ষৰ পৰাই এই বিষয়টোক লৈ কাৰ্যকৰী হ'ব লাগিব 15 মাৰ্চৰ ভিতৰত এই সন্দৰ্ভত ইতিমধ্যে বিজ্ঞাপন দিব লাগিব অৰ্থাৎ মাজত প্ৰায় 3টা দিন আছে আৰু এই দিনকেইটাৰ ভিতৰত নিৰ্দেশনা বিজ্ঞাপন প্ৰকাশ কৰিব লাগিব ৰাজহুৱা স্বার্থ জড়িত আবেদনৰ ভিত্তিত এই নিৰ্দেশনা জাৰি কৰিব লাগিব Avian influencer Hongkong, broiler, ha, kukura, amdanit nikhedhagga diya hoise. Bahirrajyor pura amdanit nikhedhagga jari kora hoise. Ahom sorkare, jari korise ei nikhedhagga. Bihar pachimbongor pura amdani koribo noaribo broiler murgi. Avian influenza hoise pokhir dehot thoka evid virus. Aru sheibabe etia ene dhoronor je broiler hok ba bahirrajyor pura jemu pokhi ona hoy khabor babe ona hoy sekomot nikhedhagga jari kori diya hoise. Bishekhoto Bihar pachimbongo adikomor pura amdani etia pura koribo noaribo. Avian influencer sankramon hoise jehetu broiler ha কুকুরা এখমু আমদানি নিষেধাজ্ঞা সেইভাবে জারি করা হয়েছে এতিয়া অন্যান্য রাজ্যৰ পৰা আমদানি কৰিব নোৱাৰিব অসম চৰকাৰে জারি কৰিছে এই নিষেধাজ্ঞা অৱশ্যে ৰপ্তানি কৰাৰ ক্ষেত্ৰত এতিয়া লকে কোনো ধৰণৰ নিষেধাজ্ঞা আৰোপ কৰোৱা হোৱা নাই কিন্তু আমদানি কৰিব নোৱাৰিব বিহাৰ পশ্চিমবংগৰ পৰা বিশেষত আমদানি কৰিব নোৱাৰিব ব্ৰয়লাৰ মুৰগী এভিয়ান ইনফ্লুয়েঞ্জা পক্ষীৰ দেহত হোৱা এই ভাইৰাসবিধ যথেষ্ট সংক্ৰমণ হৈছে তাৰ বাবে এই নিৰ্দেশনা অসম চৰকাৰৰ জোৰহাটৰ টিয়কত মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাৰ অভিযান টিয়ক গাঁও পঞ্চায়ত সমবায় সমিতিৰ কৰ্মচাৰী ৰঞ্জন হৈক্যাক কৰা হৈছে গ্ৰেপ্তাৰ কাৰ্যালয়ৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ৰঞ্জন হৈক্যাক ৰক্তিম বৰা নামৰ আন এজনকো গ্ৰেপ্তাৰ কৰা হৈছে টিয়কৰ উত্তৰ দুলিয়া গাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰিছে দুৰ্নীতি নিবাৰক শাখাই দুয়োজনকে জোৰহাটৰ পৰা গুৱাহাটীলৈ আনিছে অভিযানকাৰী দলটোৱে অৱশ্যে এতিয়াও জানিব পৰা হোৱা নাই গ্ৰেপ্তাৰৰ কাৰণ আমি এক্সক্লুচিভলি দৃশ্য আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছো বিষয়টো সংক্ৰান্তত শেহতীয়া কি আপডেটছ আমি জানিবলৈও চেষ্টা কৰিম আমাৰ সাংবাদিকগৰাকী সংযুক্ত হ'ব তেওঁ জনাব শেহতীয়া কি আপডেটছ আছে জোৰহাটৰ টিয়কত মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাইছে টিয়ক গাঁও পঞ্চায়ত সমবায় সমিতিৰ কৰ্মচাৰী এগৰাকী ৰঞ্জন হৈক্যাক গ্ৰেপ্তাৰ কৰা হৈছে কাৰ্যালয়ৰ পৰাই গ্ৰেপ্তাৰ কৰিছে ৰঞ্জন হৈক্যাক ৰক্তিম বৰা নামৰ আন এজনকো গ্ৰেপ্তাৰ কৰাৰ খবৰ আহিছে ৰঞ্জন আৰু ৰক্তিম টিয়কৰ উত্তৰ দুলিয়া গাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰিছে দুৰ্নীতি নিবাৰক শাখাই দুয়োজনকে জোৰহাটৰ পৰা গুৱাহাটীলৈ আনিছে অভিযানকাৰী দলটোৱে এতিয়াও জানিব পৰা হোৱা নাই কিয় গ্ৰেপ্তাৰ কৰিছে কিন্তু দুৰ্নীতিৰ লগতে জড়িত থকাৰ পূৰ্ণ সম্ভাৱনা আছে দুৰ্নীতি নিবাৰক শাখাই যিহেতু গ্ৰেপ্তাৰ কৰিছে বহুদিনৰ পৰা তেওঁলোকৰ ওপৰত হয়তো অভিযোগ আছে নেকি বা তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ পাছত শেহতীয়া আপডেটছ কি নিশা তেওঁলোকক ক'ত ৰাখিলে পুৱাৰ ভাগত তেওঁলোকক ক'লৈ লৈ যোৱা হ'ব সবিশেষ আমি জানিবলৈ চেষ্টা কৰিম বিষয়টো সংক্ৰান্তত আৰু আমি জনাবলৈ চেষ্টা কৰিছো জোৰহাটৰ টিয়কত এই মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাইছে মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাই অসমৰ বিভিন্ন প্ৰান্তত এনেধৰণে তেওঁলোকে খবৰৰ ভিত্তিত গোপন খবৰৰ ভিত্তিত বা বহুদিনীয়া অভিযোগৰ অন্তত আৰক্ষীৰ সৈতে তেওঁলোকে কথা পাতি এইসমূহৰ ওপৰত অভিযান চলাই আহিছে দুৰ্নীতি নিবাৰক শাখাই ধাৰাবাহিকভাৱে অভিযান চলাই আহিছে এইবাৰ স্থান হৈছে টিয়ক টিয়ক গাঁও পঞ্চায়ত সমবায় সমিতিৰ কৰ্মচাৰী এগৰাকী ৰঞ্জন শইকীয়া এগৰাকী ৰক্তিম বৰা দুয়োগৰাকীক গ্ৰেপ্তাৰ কৰাৰ খবৰ আহিছে আমি শেহতীয়া আপডেট জানিবলৈ চেষ্টা কৰিম দিগন্ত হাজৰিকা ফোনযোগে সংযুক্ত হৈছো আপোনাৰ সৈতে এই বিষয়টোক লৈ শেহতীয়া আপডেটছ আৰু জানিম কৃপাঞ্জল চাওক আচলতে মুখ্যমন্ত্ৰী যি আচলতে দুৰ্নীতি নিবাৰক শাখা সেই দুৰ্নীতি নিবাৰক শাখাই যোৱা নিশা বিয়লি ভাগত অভিযান চলাই টিয়ক গাঁও পঞ্চায়ত সমবায় সমিতিৰ কাৰ্যালয়ত আৰু তাৰ পৰাই এগৰাকী কৰ্মচাৰী ৰঞ্জন শইকীয়া ৰঞ্জন শইকীয়াক ইতিমধ্যে বহু দীৰ্ঘ সময় জেৰাৰ অন্তত ইতিমধ্যে নিশাই গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁক লৈ যোৱা যোৰহাট সদৰলৈ লৈ ৰাতিয়ে নিশাৰ ভাগতে লৈ গৈছিল আৰু যিহেতু ই কি কাৰণত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে বা কেনেকুৱা ধৰণৰ দুৰ্নীতি আচলতে ফাদিল কৰাৰ স্বাৰ্থত তেওঁক গ্ৰেপ্তাৰ কৰিছে সেই কথাখিনি এতিয়াও পোহৰলৈ অহা নাই কিন্তু আমি
সূত্রের পর গম পাওয়া অনুসরি সমবায় সমিতিত হয়ে থাকা কেবল দুর্নীতি আর সেই দুর্নীতি আসলে ফাদিল করবর কারণে কিছু তথ্য আহরণের কারণে গ্রেপ্তার করেছে বলে আমি জানিব পারিছো। আর সম্ভাবনা আছে যে ইয়ার যে বিষয়া সেই বিষয়াও কিন্তু জালত পড়ার সম্ভাবনা আছে বলে আমি কিছু চর্চা চলিছে। আর সেয়া আসলে আমি আজি দিনের ভাগত গম পাম কেনেকুৱা ধরনের এই কথাখিনি আগবাড়িছে বা কেনেকুৱা ধরনের আসলে দুর্নীতি নিবারক শাখায় কেনেকুৱা ধরনের অভিযান চলায় সেখানি আমি দিনের ভাগত গম পাম। কিন্তু এই বিষয়টে ৰক্তিমপুৰা নামৰ এজনকো গ্ৰেপ্তাৰ কৰা হৈছে, দুয়োগৰাকী গ্ৰেপ্তাৰ কৰা হৈছে, তেওঁলোকক নিশাটো তাতে ৰখা হৈছিল। তাৰ পাছত শেহতীয়াকৈ কিবা আপডেট জানিব পৰা গৈছে নেকি? এই ৰঞ্জন শইকীয়া যিগৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে, পূৰ্বেও তেওঁৰ বিৰুদ্ধে কিবা তেনেধৰণৰ অভিযোগ আদি থকা কথা শুনিছে নেকি? তাৰ লোকসকলে বা কৰ্মচাৰীসকলে কোনো কিবা কথা কৈছে নেকি? ৰঞ্জন শইকীয়া আছিল গাঁও পঞ্চায়ত সমবায় সহায়ক সহায়ক আছিল। তেওঁ আৰু দীৰ্ঘদিন তেওঁ তাতে কৰ্মৰত হৈ আছিল আৰু তেওঁৰ ওপৰত অৱশ্যে অভিযোগ আছে। তেওঁ আৰু কেইবাগৰাকীও বিষয়া বা কৰ্মচাৰীৰ ওপৰত এই অভিযোগ আছিল যে বিভিন্ন সময়ত তেওঁলোকে কিছু আচলতে অনৈতিক কাৰ্যত হয়তো তেওঁলোক জড়িত থাকিব পাৰে, দুৰ্নীতিৰ কাৰ্যত হয়তো জড়িত থাকিব পাৰে। পৰৱৰ্তী সময়ত তদন্তৰ অন্তত এইসমূহ কথা স্পষ্ট হ'ব। দিগন্ত হাজৰিকা, ধন্যবাদ জনাইছো এই মুহূৰ্তত শেহতীয়া আপডেট আপুনি জনালে। কলিয়াবৰ চাহবাগিচাত ঢেকীয়াপতীয়া বাঘৰ আতংক, বিগত কেইবাদিন ধৰি কলিয়াবৰ চাহবাগিচাত অব্যাহত আছে বন ৰজাৰ আতংক। চাওক এই দৃশ্য, কেনেদৰে চাহগছৰ তলত শুই পিছ হুহুকিছে ঢেকীয়াপতীয়া বাঘটোৱে। শিলঘাটৰ কামাখ্যা সংৰক্ষিত বনাঞ্চলৰ গাতে লাগি থকা কলিয়াবৰ চাহবাগিচাত বিচৰণ কৰিছে বাঘে। গোনিধন কৰি এক প্ৰকাৰ বাঘটোৱে অঞ্চলটোত সন্ত্ৰাসৰ সৃষ্টি কৰিছে। বাগিচাত কাম কৰিবলৈ অহা শ্ৰমিকসকলে এতিয়া ভয় আতংকৰ মাজত কাম কৰিব লগা হৈছে। চাহবাগিচাত চাহপাত তুলিবলৈ অহা বহু শ্ৰমিক মহিলা এসকলে বাগিচার মাজত প্রায় এই বাঘটুক দেখিছে আর আতঙ্কিত হয়েছে। দৈনিক শিলঘাট কামাখ্যা পথত পহরার ব্যবস্থা করেছে বন বিভাগে। আনহাতে শিলঘাটর ত্রিশূলধারী মন্দিরলৈ যোৱা পথতো বাঘ প্রত্যক্ষ করেছে বহু লোকে। আমি ধারাবাহিকভাবে আপনাকে এই বাঘটো দেখুৱাই আহিছো। প্রায় তিনটামান বাঘ থকা বলে স্থানীয় লোকে কয়, কোনোবাই দুটা বলে কয়, কোনোবাই এটা বলে কয়, কিন্তু বাঘ প্রায় দেখি আছে তেওঁলোকে, সেইবাবে ভয় খাইছে। আর ছাত্র ছাত্রীসকলেও সেই পথেৰে যেতিয়া আহ যাহ কৰিছিল তেতিয়াও বাঘটো দেখিছে। সান্ধ্য ভ্রমণলৈ ওলাই অহা বলেও ইতিমধ্যে খবর বিয়পিছে। আর চাহবাগিচাত কর্মরত লোকসকলেও বারে বারে বাঘটো দেখিছে আর এইবারও ব্যতিক্রম নহল। কলিয়াবর চাহবাগিচাত এই ঢেকীয়াপতীয়া বাঘটুক আকো দেখিবলৈ পোৱা গল। বিগত বহুকেইদিন ধরে প্রায় দশ বারো দিন হয়েছে কলিয়াবর চাহবাগিচাত এনেক অব্যাহত আছে এই বনরাজার আতঙ্ক। আমি দৃশ্য দেখাবলৈ চেষ্টা করছো এক্সক্লুসিভলি। এই মুহূর্তে চাহগছর তলত শুই পিস হুহুকি আছে এই ঢেকীয়াপতীয়া বাঘটোৱে। কিন্তু এতিয়ালৈকে বন বিভাগে বাঘকেইটাক পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হোৱা নাই। অৱশ্যে তেওঁলোকে পহৰা দিছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত নহয়, বাঘে যাতে কাকো আক্ৰমণ নকৰে বা আতংকিত যাতে ৰাইজ নহয় তাৰ বাবে বন বিভাগ সষ্টম হৈ আছে। কিন্তু পিঞ্জৰাত আবদ্ধ কৰিব পৰা নাই এতিয়ালৈকে। যে সময়ত শিক্ষাৰ মান অৱনমিত হোৱাত বন্ধ হৈছে কেইবাখনো চৰকাৰী বিদ্যালয়, সেই সময়তে আদৰ্শ দেখুৱাইছে শিৱসাগৰৰ এখন চৰকাৰী বিদ্যালয়। বিদ্যালয়খনত আৰম্ভ হ'ব নামভৰ্তি প্ৰক্ৰিয়া। 13 মাৰ্চত প্ৰদান কৰিব নামভৰ্তিৰ ফৰ্ম। শুকুৰবাৰে নিশাৰ পৰাই বিদ্যালয়লৈ সোঁৱত বৈছে অভিভাৱকৰ। সন্তানৰ নামভৰ্তিৰ বাবে বিদ্যালয়খনত বাহৰ পাতিছে অভিভাৱকে। বিদ্যালয়খনৰ নাম লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন। প্ৰাক প্ৰাথমিক শ্ৰেণীত ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ প্ৰ পত্ৰ সংগ্ৰহ কৰিবলৈ তিনিদিন আগৰে পৰাই বিদ্যালয়ৰ সন্মুখত অপেক্ষা কৰিছে অভিভাৱকে। লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱনত প্ৰাক প্ৰাথমিক শ্ৰেণীত আছে 60খন আসন। 13 মাৰ্চত 100খন ফৰ্ম প্ৰদান কৰা হ'ব। শিক্ষানুষ্ঠানখনৰ শিক্ষাদানৰ মান শৈক্ষিক পৰিৱেশ যথেষ্ট ভাল হোৱাৰ বাবে এইদৰে নিজ নিজ সন্তানৰ নামভৰ্তি কৰোৱাবলৈ হেতা ওপৰা লাগিছে অভিভাৱকসকলৰ। আৰু ইয়াৰ ব্যতিক্ৰম এই বৰ্ষই নহয়, প্ৰায় প্ৰতিটো বৰ্ষই। আমি আৰু সবিশেষ জানিম বিষয়টোক লৈ কি কৈছে তেওঁলোকে, উপস্থিত থকা লোকসকলে, অভিভাৱকসকলে কি মন্তব্য কৰে, তাৰ কৰ্তৃপক্ষই কি ধৰণে ব্যৱস্থা লোৱাৰ কথা কয়, আমি জানিবলৈ চেষ্টা কৰিম। শেহতীয়াকৈ এটা ভাষ্য শুনাইছোঁ, পৰৱৰ্তী সময়ত আমি যাবলৈ চেষ্টা কৰিম। কিন্তু এই মুহূৰ্তত প্ৰদীপ গগৈ আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছে শিৱসাগৰৰ পৰা। এটা অতিকৈ ভাল খবৰ প্ৰদীপ গগৈ, শিৱসাগৰৰ পৰা অহা, সবিস্তাৰে জানিম আপোনাৰ পৰা। হয় হয় কৃপাঞ্জল, 1955 চনত স্থাপন কৰা এই লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱনলৈ আছে 60খন আসন। আৰু এই 60খন আসনৰ বাবে ফৰ্ম প্ৰ পত্ৰ
অহা 13 মাৰ্চত প্ৰদান কৰিব আৰু এই 13 মাৰ্চত তাৰ পূৰ্বে কিন্তু ইয়াত লানি নিচিগা হোট বৈছে অভিভাৱকসকলৰ কাৰণ তেওঁলোকে ফৰ্ম যাতে কোনো প্ৰকাৰে ইয়াত যাতে সংগ্ৰহ কৰিব পাৰে তাৰ বাবে এইদৰে যোৱা নিশাৰ পৰা তেওঁলোকে অপেক্ষা কৰি আছে আৰু ইয়াৰ প্ৰধান কাৰণ কি হ'ব পাৰে মই আমি ইতিমধ্যেই অভিভাৱকসকলৰ মন্তব্য নিউজ18ৰ দৰ্শকসকলক শুনাইছোঁ এতিয়া আমাৰ কাষত আছে এই বিদ্যালয়খনৰ প্ৰধান শিক্ষক কি ক'ব কি আচলতে এই ধৰণে অপেক্ষা যে কৰেহি অভিভাৱকসকল যথেষ্ট ছাত্ৰ ছাত্ৰীৰ ইয়াত ভিৰ হয়হি কি কাৰণ আপোনালোকৰ আন্তঃগাঁথনি কেনেকুৱা আমি পৰ্যাপ্ত যদিও আন্তঃগাঁথনি নাই কিন্তু যি আছে চৰকাৰে আমাক যেনেদৰে আন্তঃগাঁথনি সুবিধা দিছে তাকে আমি আতন টোকালিকৈ সজাৰ পৰাই লৈ স্বাস্থ্যসন্মতভাৱে আমি চেষ্টা কৰিছোঁ ছাত্ৰ ছাত্ৰীক যাতে এটা ভাল শিক্ষাদানি পাওঁ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা আমি আচলতে ছাত্ৰ ছাত্ৰীক গুণগত শিক্ষাটো দিয়াতহে আমি বেছি গুৰুত্ব দিওঁ আপুনি প্ৰতি বছৰে আপোনাৰ যদি মন কৰে আমাৰ বিদ্যালয়ৰ যিটো গুণোৎসৱৰ ফলাফল এই গুণোৎসৱৰ আপুনি আমি 3টা গুণোৎসৱ পাৰ কৰিছোঁ 3টা গুণোৎসৱতে আমি এ প্লাছ পাইছোঁ প্ৰায় 99 পইণ্ট সমথিং আমি নম্বৰ লাভ কৰোঁ এইবাৰো আমি আশা কৰিছোঁ সিমানেই নম্বৰ পাম আৰু এইবাৰো আমি গুণোৎসৱত এ প্লাছ পাম তাৰোপৰি আমাৰ যিবিলাক ধৰি লওক পৰীক্ষা আছে প্ৰতিযোগিতামূলক যিবোৰ আমাৰ শিক্ষা মুখ্যমন্ত্ৰী বিশেষ বৃত্তি আঁচনি পৰীক্ষা তাত আমি 10% পাওঁ আৰু ইয়াৰ উপৰিও যেতিয়া আমাৰ ইয়াৰ পৰা ওলাই যায় বিদ্যালয়ৰ পৰা ওপৰ ক্লাছলৈ যায় আপুনি হাইস্কুল শিক্ষান্ত পৰীক্ষাকে আদি কৰি আপোনাৰ ষ্টেণ্ডকে আদি কৰি যিবিলাক স্থান আছে দশম শ্ৰেণীৰ মেট্ৰিকত হাই ছেকেণ্ডেৰীত তাতো আমাৰ ল'ৰাই স্থান দখল কৰে তাৰপিছত ওলাই গৈ বিভিন্ন কৰ্মসংস্থাপনত আপুনি মন কৰিলে চিকিৎসা সেৱা ইঞ্জিনিয়াৰিং বা আপুনি জাৰ্ণেলিজিম আপুনি যিটোকে য'তে নেচাওক আপোনাৰ ল'ৰাই গৈ আমাৰ ল'ৰাই গৈ আপোনাৰ বিভিন্ন স্থানত অসমৰ বাহিৰেও ভাৰতৰ বাহিৰেও আপুনি বিদেশত আমেৰিকা ইংলেণ্ড আদি জেগাত কৰ্মসংস্থাপন লাভ কৰি আছে এনেকুৱাবিলাক কাৰণতে শিৱসাগৰ ৰাইজে আমাৰ বিদ্যালয়খনৰ প্ৰতি খুব নজৰ ৰাখে আৰু আপুনি মন কৰক আমাৰ যিখন চৰকাৰী ৰুটিন আছে 3:25 বিয়লি 3:25 মিনিটলৈকে আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে খুব ভালদৰে থাকি 2:05 বিদ্যালয় ছুটি হোৱাৰ পিছত আকৌ এক্সট্ৰা কেৰিকুলামৰ কাৰণে যিবিলাক আমাৰ বিষয় থাকে আজিও যদি আপুনি মন কৰে আমাৰ দেখিব 9 বজাত আমাৰ শিক্ষয়িত্ৰীসকলে আহিবই আহি 3:25লৈকে তেওঁলোকে ডিউটি কৰে গতিকে আমি পৰীক্ষা শেষ হ'ল বুলি আমাৰ কোনো বন্ধ নাই আৰু আপুনি বিভিন্ন আন্দোলন চান্দোলনটো আপুনি যদি মন কৰে আমি আন্দোলনত আমি অংশগ্ৰহণ আমি পৰা বিৰত থাকে আমাৰ শিক্ষয়িত্ৰী ল'ৰা ছোৱালী পাঠদানৰ কাৰণে বিশেষ গুৰুত্ব দি থাকে গতিকে এনেবিলাক কাৰণতে আৰু যিবিলাক ল'ৰা ছোৱালী পঢ় প্ৰতিটো ক্লাছতে কিছুমান দুৰ্বল ছাত্ৰ ছাত্ৰী থাকে সেই ল'ৰা ছোৱালীবোৰক আমি স্ক্ৰিনিং কৰি উলিয়াওঁ প্ৰতি ক্লাছৰ পৰা 10টা 12 থাকে সেইবিলাক ছুটিৰ পিছত আমি অভিভাৱকসকলক মাতি আনি তেওঁলোকক এক্সট্ৰা ক্লাছ লওঁ এইবিলাক তেওঁলোকক যেতিয়া কৰি দিওঁ সেই ল'ৰাবিলাক আকৌ 2-3 মাহৰ পিছত তেওঁলোকে ইখিনি ভাল ল'ৰাখিনিৰ লগলৈ আকৌ যাবলৈ সক্ষম হয় এনেকুৱা কাৰণবোৰ অভিভাৱকসকলে ভাল পায় আৰু সেইকাৰণে এই স্কুলখনৰ প্ৰতি তেওঁলোকে আকৰ্ষিত হয় হয় কেৱল ছাত্ৰ ছাত্ৰী সময়মতে আহিব নিৰ্ধাৰিত সময়ত যাব কেৱল দৰমহা ল'ব তেনেকুৱা ধৰণৰ কোনো মানসিকতা নাই এই বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ এক্সট্ৰাকৈ তেওঁলোকে পাঠদান কৰে দুৰ্বল ছাত্ৰ ছাত্ৰীসকলক আৰু বহু অভিভাৱক আছে তেওঁলোকৰ পৰা জানিব ক'ৰ পৰা আহিছে বাইদেউ আমি বানবুক দুলিয়াবিৰ পৰা হয় কি শুনি আহিছে কি দেখি আহিছে স্কুলখনত আগবঢ়া সকলো ক্ষেত্ৰতে শিক্ষাৰ ক্ষেত্ৰত আমি ফৰ্ম ল'বৰ কাৰণে ইয়ালৈ আহিছোঁ কালিৰ পৰা ৰাতিটো টোপনি খতিকৈ হাজবেণ্ড আহিছিলে আমি তেওঁক ডিউটি পঠাই আমি আজি ৰাতিপুৱা ইয়ালৈ আহিছোঁ আমাৰ ল'ৰাৰ ইয়াত পঢ়াবৰ কাৰণে আমি ফৰ্ম ল'বলৈ আহিছোঁ ক'ৰ পৰা আহিছে পানবেচাৰ পৰা আহিছে কি শুনিছে স্কুলখনৰ বিষয়ে কিয় আহিছে এই স্কুলখনৰ শিক্ষাৰ ক্ষেত্ৰত বহুত আগবঢ়া সেইবুলি এখন লাগিছোঁ আপুনি ক'ৰ পৰা আহিছে যথেষ্ট দূৰ দূৰণিৰ পৰা এই বিদ্যালয়খনলৈ আহিছে অভিভাৱকসকল তেওঁলোকৰ সন্তানক ইয়াত নামভৰ্তি কৰাবৰ বাবে মই কিছু ভিতৰ সতীৰ্থ কেমেৰা পাৰ্চনক কিছু ভিতৰৰ দৃশ্য দেখুৱাবলৈ আহ্বান জনাইছোঁ এয়া হৈছে বিদ্যালয়খনৰ ভিতৰৰ পৰিৱেশ আৰু ইয়াত এখন হৈছে ইয়াত লিখা আছে যে এই প্লাছ প্ৰতি ইতিমধ্যে কৈছে গুণোৎসৱ যেতিয়াৰ পৰা আৰম্ভ হৈছে বিদ্যালয়খনত তেতিয়াৰ পৰা এ প্লাছ তেওঁলোকে লাভ কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোকৰ যিসকল কীৰ্তি শিক্ষক তেওঁলোকৰ শিক্ষক শিক্ষয়িত্ৰীসকল যিসকলে পাঠদান কৰে আচলতে তেওঁলোকো বিভিন্ন সময়ত
তেওঁলোকে উজ্বলি উঠিছে বিভিন্ন ক্ষেত্ৰত, যাৰ বাবে তেওঁ এইসকল শিক্ষক শিক্ষয়িত্ৰীৰ ওচৰত তেওঁলোকে পাঠদান কৰাবলৈ ছাত্ৰ ছাত্ৰীসকলক সন্তানসকলক অভিভাৱকসকলে লৈ আনিছে। এয়া দেখিছে তেওঁলোকৰ এই সকলোবিলাক কীৰ্তি শিক্ষকসকল শিক্ষক শিক্ষয়িত্ৰী যিসকল আছে তেওঁলোকৰ ইয়াত সুন্দৰকৈ তেওঁলোকৰ চানেকী আঁৰি থোৱা হৈছে। সেইদৰে ছাত্ৰ ছাত্ৰী যিবিলাক আছে মই সেয়াও কিছু দৃশ্যাংশ দেখুৱাম, যিসকলে ইতিমধ্যে বিদ্যালয়লৈ এইখন বিদ্যালয়লৈ গৌৰৱ কঢ়িয়াই আনিছে আৰু এয়া দেখিছে বিভিন্ন ক্ষেত্ৰত তেওঁলোকে যিধৰণৰ ছাত্ৰ ছাত্ৰীসকলে উজ্বলি উঠিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যি বৃত্তি ইয়াত প্ৰধান মুখ্যমন্ত্ৰীৰ যি বৃত্তি, সেই বৃত্তি পৰীক্ষাটো এইখন বিদ্যালয়ৰ সকলো ছাত্ৰ ছাত্ৰীয়ে আচলতে লাভ কৰে আৰু যাৰ বাবে বিভিন্ন সময়ত অভিভাৱকসকল এই বিদ্যালয়ৰ প্ৰতি আকৃষ্ট হৈ আহিছে। মই পুনৰ বাহিৰৰ পৰিৱেশলৈ যাম যি আৰু নতুনকৈ বহুসংখ্যক অভিভাৱক আহি উপস্থিত হৈছেহি। ইয়া অভিভাৱকসকল আছে, দাদা ক'ৰ পৰা আহিছে আপুনি? মোৰ ঢুলীয়াপাৰ মহাদাং। হয়, কি দেখি আহিছে? ইয়াত মাতৃভাষা স্কুল হিচাপে শিৱসাগৰত লক্ষ্মীনাথ শিশু ভৱনৰ এক ঐতিহ্য আছে আৰু সেইটো কাৰণে ইয়াত আহিছোঁ আমি। হয়, ইয়াত দেখি শুনিছে আৰু এগৰাকী আছে, দাদা ক'ৰ পৰা আহিছে? মই জয়সাগৰৰ পৰা আহিছোঁ। কাৰ কাৰণে? মই ছোৱালীজনী এডমিশ্যনৰ কাৰণে, ল'ৰাটো এডমিশ্যনৰ কাৰণে ফৰ্ম দিছে নি চাব আহিছে। জয়সাগৰৰ পৰা ইয়াত যথেষ্ট দূৰ হয়, ওচৰত প্ৰাথমিক বিদ্যালয় আছে, তথাপিতো আহিছে ফৰ্ম পাওঁ বিচাৰি আহিছোঁ, ফৰ্ম দিছে নেকি বিচাৰি আহিছোঁ। হয়, এয়া শুনিছে আৰু বহুসংখ্যক ইয়াত অভিভাৱক শিৱসাগৰৰ পৰা এই বিদ্যালয়খনে কঢ়িয়াইছে। চৰকাৰী বিদ্যালয়ক যেতিয়া যি সময়ত যথেষ্ট বিতৰ্কৰ সন্মুখীন হৈ থাকে, যথেষ্ট বিতৰ্কিত হৈ থাকে চৰকাৰী বিদ্যালয়সমূহ, তাৰ ওপৰত প্ৰশ্ন উত্থাপিত হয়, তেনেকুৱা সময়ত অতি ভাল খবৰ কঢ়িয়াই আনিছে বিদ্যালয়খনে। আমি ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আপোনাক আৰু আপোনাৰ জৰিয়তে যিসকল আমি দেখুৱালোঁ পৰিৱেশ নিউজ 18ৰ দৰ্শকক, পৰৱৰ্তী সময়তো আমি দেখুৱাই যাবলৈ চেষ্টা কৰিম। আৰু খবৰ আছে লাইভ আৱাৰত, লৈছোঁ এটা বিৰতি। ষ্ট্ৰং নহয় মাইথন, ষ্ট্ৰং মাইথন ষ্টীল, নিৰ্মাণৰ মানদণ্ড। এ লড়কি তেৰা নাম কিয়া হে, পুছনে ৱালে পুছে তো বাতা তেৰি পেহচান কিয়া হে, তেৰা নাম গুঞ্জেগা তো উঠেগা এক তুফান, হিলেগী জমীন মচেগা ঘমাসান, তেৰা নাম গুঞ্জেগা জব হৰ গলি হৰ মকান মে, ফেলেঙ্গে তেৰি বাতে হৰ নুকড় হৰ দোকান মে, পিঠ পে সজায়ে ঘুমেগে তেৰা নাম, দেখেঙ্গে ফিৰ গেম তেৰি ছোট ছোট কে কাম সব, পিঠ পে সজায়ে ঘুমেগে তেৰা নাম, দেখেঙ্গে ফিৰ গেম তেৰি। ये है शुरुआत तेरी, अब हर जुबान पे होगी बात तेरी। देखिए पहला टाटा वुमेन्स प्रीमियर लीग 4 मार्च से जियो सिनेमा पर बिल्कुल फ्री।
শূন্য লৈ গুলি চলাইহে কোনোমতে প্ৰাণ ৰক্ষা। ঘটনাটো দৰঙৰ মোৱামৰিত গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। পবিত্ৰ ডেকা নামৰ এজন ব্যৱসায়ীয়ে শূন্যলৈ গুলীচালনা কৰিবলৈ বাধ্য হৈছে। দুৰ্ঘটনা কেন্দ্ৰ কৰি সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ। তাৰ পাছত নিজকে বচাবলৈ পবিত্ৰ ডেকা নামৰ এজনে শূন্যলৈ গুলীচালনা কৰিছে। দুৰ্ঘটনাটোত আহত হৈছে পবিত্ৰ ডেকা আৰু তেওঁৰ আন এগৰাকী বাইক আৰোহী। কথাটোৰ সূত্ৰপাত ঘটিছিল ডাম্পাৰ আৰু বাইকৰ মাজত সংঘৰ্ষ হোৱাক লৈ। ডাম্পাৰ আৰু বাইকৰ মাজত সংঘৰ্ষ প্ৰায়ে সংঘটিত হৈ আহিছে। শুকুৰবাৰে নিশাও এখন ডাম্পাৰে এজন বাইক আৰোহীক খুন্দিয়াই আঘাতপ্ৰাপ্ত কৰাৰ পিছত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। পবিত্ৰ ডেকা নামৰ ব্যৱসায়ীজনৰ নেতৃত্বত মাটি কটাৰ কাম চলি আছিল তাত। সেয়ে দুৰ্ঘটনাৰ পাছত যিগৰাকীয়ে মাটি তাত কাটি আছিল তেওঁকেই ঘেৰাও কৰি ব্যৱসায়ীগৰাকীক প্ৰহাৰ কৰাৰ লক্ষ্য কৰি লৈছিল একাংশই। তাৰ পাছত নিজক বচাবৰ বাবে অনুজ্ঞাপত্ৰযুক্ত এটা পিষ্টলেৰে শূন্যলৈ গুলীচালনা কৰে পবিত্ৰই। মূৰত অৱশ্যে কিছু পৰিমাণে তেওঁ তেতিয়ালৈকে আঘাত পাইছে। তেওঁক মঙলদৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আৰু যিগৰাকী বাইকত আহিছিল বাইক আৰোহীগৰাকী যি সংঘৰ্ষত আহত হৈছিল তেখেতক উন্নত চিকিৎসাৰ বাবে ইতিমধ্যে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে। আৰু মাৰপিট কৰাৰ কিছু মতে খুব বেছি বেছি 10 মিনিটত মই ঘৰৰ পৰা গৈ পাইছোঁ। যোৱাৰ লগে লগে মই কৈছোঁ কিয় মাৰিছা, বোলে গাড়ী কিয় চলিবি, গাড়ী বহুত মানা কৰিছোঁ, গাড়ী কিয় চলাব লাগে। সেইটোৰ ওপৰতে সিহঁতে মই কৈছোঁ নাই গাড়ীটো চলিবই লাগিব, আৰু সিহঁতে সেইটোৰ ওপৰতে চিধাই মোক কোপ মাৰি দিছে, দুই মাথাটো ফাটি গ'ল আৰু পিছপিনে মাৰিছে। তাৰপিছত আৰু সিহঁতৰ কোনো হেৰি নাই, খালি মাৰে আৰু মানে। আৰু সিহঁতে গোটেই টকন লৈ প্ৰায় 25টামান মানুহ ৰেডি হৈ আছে তাত। চিনি পায় নেকি আমাৰ? চিনি মোক দেখিলে চিনি পাওঁ, কিন্তু সেইখিনিৰে মানুহ হয়, ওচৰৰে মানুহ হয়। এইটো স্কিল ইউনিভাৰ্চিটিত মাটি অনাৰ কাম চলি আছে, যিহেতু আমাৰ দৰংগত প্ৰজেক্টটো চলি আছে। ফায়াৰিং মানে মোৰতো চেফটিৰ কাৰণত আমাৰ আৰ্মছ আছে, গতিকে মই যদি ব্লাংক ফায়াৰ নকৰিলোঁ হয় তেতিয়াহ'লে চিধাকে দুটা, তেতিয়াহ'লে সিহঁতেতো পূৰা মাৰা পূৰা ৰেডি হৈ গৈছে। সিহঁতে পূৰা ডাং টকনলৈ বহি আছে মানে সিহঁতে, আৰু বহুত বুজোৱাৰ পিছতো সিহঁতে শুনাই নাই, মানে কোনো কথাই নুশুনে। তাৰ গাড়ী চলি শুনিলোঁ সিমানেই আৰু সিহঁতৰ কথাটো। লাইভ আৱাৰত লৈছোঁ আৰু এটা বিৰতি।